বগা চাউলৰ কলা বেপাৰ বিআইইৰ ৰুখত মধ্যম বৰক্ষেত্ৰী বহুমুখী সমবায় সমিতি ঘটনাটো আছিল ন ডিচেম্বৰৰ মুকালমৰ মধ্যম বৰক্ষেত্ৰী বহুমুখী সমবায় সমিতিত উপস্থিত হৈছিল অর্থনৈতিক অপরাধ অনুসন্ধান শাখার এটা দল জব্দ কৰিছিল সমিতিখনে বিতৰণ কৰিবলগীয়া 1686 কুইণ্টল চাউল কিন্তু কি কাৰণত এই বুজন পৰিমাণৰ চাউলখিনি জব্দ কৰা হ'ল তাৰ আঁৰৰ কাৰণ এতিয়াও স্পষ্ট হোৱা নাই সমবায় সমিতিখনৰ সভাপতি আব্দুল খৈয়াম আহমেদ আৰু সচিব হবিবুল ৰহমানে এয়া এক সাধাৰণ তদন্ত বুলিহে সদৰি কৰিছে হয় বিআইইৰ পৰা আহিছিলে এনে এটা জেনেৰেল ইনভেষ্টিগেশ্যনত আহিছিলে তেওঁলোকে নথি পত্ৰ চাইছে আৰু আমাৰ গুদাম চাইছে সেইটো দেখাত হ'লে ৰিপৰ্ট দিছে ডিচি মহোদয়লৈ ডিচি মহোদয়ে সেইটো এৰিয়া কৰিব কিন্তু সমবায় সমিতিখনত বিআইইউয়ে চলোৱা অভিযানৰ আঁৰত বৃহৎ দুৰ্নীতি সংঘটিত হোৱাৰ সন্দেহ কৰিছে সচেতন মহলে ইফালে ভাৰতীয় খাদ্য নিগমৰ চাউল জালিয়াতিৰে পেকিং কৰি বজাৰত বিক্ৰী কৰা এটা চক্ৰ বৰপেটাত উৎখাত কৰিছে অৰ্থনৈতিক অপৰাধ অনুসন্ধান শাখাই বৰপেটা জিলাৰ হাউলিৰ বৰবালা গাঁৱত অভিযান চলাই মজনুৰ আলী নামৰ এজনক গ্ৰেপ্তাৰ কৰিছে বিআইইউয়ে নলবাৰীৰ মুকালমুৱাৰ মধ্যম বৰক্ষেত্ৰী বহুমুখ সমবায় সমিতিটো একেই দুৰ্নীতি সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে যদিও বৰ্তমানলৈ স্পষ্ট কৰা নাই বিআইইউয়ে ব্যুৰ' ৰিপৰ্ট ND24 ND24 Live Concert 2022 24 December Srimant Shankardev Kalakshetra BOD Tini Bazar Para Non-Stop Collect your passes now